আপোনালোকে নিশ্চয় জানে যে সাংবাদিকসকলৰ যথেষ্ট প্ৰত্যাহ্বান আছে, বহুত কষ্ট হয়, দিনৰ দিনটো ৰ'দে বতাহে ঘূৰিব লাগে, কেতিয়াবা সময়ত খাবও নাপায়, এনেকুৱা ধৰণৰ বহুত কষ্ট আছে জানে, আপোনালোকে দেখিছে, আপোনালোকে কেতিয়াবা গালিও পাৰে সাংবাদিকক, বহুত গালিও পাৰে কেতিয়াবা, আৰু গতিকে সেই প্ৰত্যাহ্বানৰ মাজতে কষ্ট বহুত হয়, কিন্তু তথাপিও ভাল পাওঁ, কিয় ভাল পাওঁ, সেইটো মোৰ সপোন আছিলে, সপোন আছিলে কাৰণে সেই কষ্টখিনি মোৰ কষ্ট যেন নালাগে, কাৰণ সেই সপোনটো মই যিহেতু পালোঁ, মই ফুলফিল কৰিব পাৰিলোঁ, সেইটোৱে মোৰ আনন্দ জীৱনৰ, আৰু এইধৰণে আগুৱাই গৈ আছোঁ। ফৰালি কলেজৰ যিটো কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ইণ্ডাকশ্যন প্ৰগ্ৰেম আছিলে, খুব সুন্দৰ এটা অনুষ্ঠান হৈছে, আৰু এই অনুষ্ঠানটোলৈ আজি মোক নিমন্ত্ৰণ কৰাৰ বাবে মই খুব ভাল লাগিছে। আজি ইয়ালৈ আহি যিখিনি ষ্টুডেণ্টছ ইয়াত দেখা পাইছোঁ, বিশেষকৈ ইয়াত লাৰ্ণাৰ্ছ যিসকল আছে বহুখিনি আছে, সকলোৱে নিজৰ প্ৰত্যাহ্বান নেওচি পঢ়িবলৈ ওলাই আহিছে, সেইখিনি দেখি খুব ভাল লাগিছে। যিটো পৰিৱেশ ইয়াত, সেই পৰিৱেশটো খুব ভাল লাগিছে দেখি, আৰু মোক আমন্ত্ৰণ কৰাৰ বাবে মই কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ। ভাল লাগিছে অনুষ্ঠানটো, আৰু যাতে ইয়াত আৰু আগবাঢ়ি যাওক তেওঁলোক, সেইটোৱে কামনা কৰিছোঁ। মই সেইটোৱে মই কৈছোঁ যে আজিৰ সমাজখন আগবাঢ়ি যাবলৈ হ'লে কিন্তু দায়িত্ব মহিলাই ল'ব লাগিব। যেনেকৈ এখন ঘৰৰ দায়িত্ব মহিলাৰ ওপৰত থাকে, এখন ঘৰৰ মেৰুদণ্ড হৈছে মহিলাসকল, আৰু মহিলাসকল যদি শিক্ষাগত অৰ্হতাৰে আগবাঢ়ি যায়, এই সমাজখন আগবাঢ়ি যাব। গতিকে আজি ইয়ালৈ আহি মই যিখিনি দেখা পালোঁ, অধিকাংশ লাৰ্ণাৰ্ছেই হৈছে মহিলা, যুৱতী মহিলা, তেওঁলোকে বিবাহিত, তেওঁলোকৰ নিজৰ নিজৰ কামো আছে, কৰ্মক্ষেত্ৰ আছে, সকলোখিনি থকাৰ পিছতো তেওঁলোকে পঢ়িবলৈ ওলাই আহিছে, সেইটোৱে মোৰ দেখি খুব ভাল লাগিলে যে তেওঁলোকেও এটা নিজৰ পৰিচয় বিচাৰি আহিছে, বা তেওঁলোকে শিক্ষাগত যিটো অৰ্হতা লৈ নিজৰ ঘৰখন প্ৰথমতে তেওঁলোকে যিহেতু আগবঢ়াই নিব, তাৰপিছত সমাজখন আগবাঢ়ি যাব, সেই বস্তুটোৱে মোৰ খুব ভাল লাগিছে, আৰু তেওঁলোকক দেখি আন লোক মহিলাসকলো আগবাঢ়ি আহিব। সেইটো পৰিস্থিতি সাপেক্ষে কেতিয়াবা কথাবোৰ অলপ বেলেগ হয়, পৰিস্থিতি সাপেক্ষে, কিবা বাতৰি সাপেক্ষে কেতিয়াবা মানুহ সাংবাদিকসকলে সমাজৰ বা মানুহৰ বাবেই অহৰহ কাম কৰি থাকে, কিন্তু কেতিয়াবা এনেকুৱা কিছুমান পৰিস্থিতি আহে যে সাংবাদিকে বহুতখিনি গালি গালাজ তিৰস্কাৰ শুনিব লগা হয়, সেই ক্ষেত্ৰত বেয়া লাগে আমাৰ, কাৰণ এজনক যদি গালি পাৰে কিন্তু সকলোৰে গাত লাগে, সেইটো কিন্তু বেয়া লাগে, এজনক গালি পাৰিলে সকলোৰে গাত লাগে, আৰু সেইকাৰণে আমি আহ্বান কৰোঁ যাতে সাংবাদিকসকলে বহুত প্ৰত্যাহ্বানৰ মাজেৰে কাম কৰে, আৰু ৰাইজৰ মাজলৈ যাতে প্ৰকৃত খবৰটো লৈ যাব পাৰে, সেইবাবে যথেষ্ট বহুত কষ্ট কৰে, বহুত কষ্ট কৰে, সেই কষ্টখিনি কথা আপোনালোকে গম পালে কিন্তু আপোনালোকৰ আকৌ সাংবাদিকৰ প্ৰতি মৰমো উপজিব, গতিকে গালি পাৰক বাৰু, যদি ভুল হৈছে পৰামৰ্শ দিয়ক, ৰাস্তাটো দেখুৱাই দিয়ক, বাট দেখুৱাই দিয়ক, তাৰ লগতে কিন্তু মৰমো কৰিব, সন্মানো দিব। ভাল লাগিছে, মই দবকালে প্ৰথম আহিছোঁ আজি, আৰু আচলতে এইফালে অহা নহয়, আজি আহি ভাল লাগিলে, আৰু বিশেষকৈ মোৰ অহাৰ সৌভাগ্য হ'ল মোৰ শিক্ষাগুৰু যি মামুদ ছাৰ আছে, তেওঁ মোৰ শিক্ষাগুৰু আছিলে ধিং কলেজত, আৰু এতিয়া ছাৰ ইয়াতে যিহেতু অধ্যক্ষ হৈ আছে, ছাৰে মোক আমন্ত্ৰণ কৰিছিলে, আহি ভাল লাগিলে। বিশেষকৈ মই এই কথাটোৱে কৈছোঁ যে দবকা সাধাৰণতে এটা ৰিম'ট এৰিয়া বুলিয়ে কয় আৰু অসমত, তাত যে ইমানখিনি লাৰ্ণাৰ্ছ পঢ়িবলৈ ওলাই আহিছে মোৰ, সেইখিনি দেখিয়ে ভাল লাগিলে যে ইয়াৰ মানুহখিনি সঁচাকৈয়ে তেওঁলোক সমাজমুখী আৰু শৈক্ষিকভাৱে আগবাঢ়ি যোৱাৰ তেওঁলোকৰ যিটো এটা মানসিকতা আছে, সেই মানসিকতাটো মই দেখি খুব ভাল লাগিছে। আচলতে সকলোৱে আগবাঢ়ি যাব বিচাৰে, কাৰণ এতিয়া পৃথিৱীখন সলনি হৈছে, যুগ সলনি হৈছে, মই কৈছোঁ যে এতিয়া AI-ৰ যুগ, আৰু সেই AI-ৰ যুগত এতিয়া কোনো মানুহ পিছ পৰি থাকিব নিবিচাৰে, সকলোৱে আগবাঢ়ি যাব বিচাৰে, গতিকে আজি ইয়ালৈ আহি গোটেই সামগ্ৰিকভাৱে গোটেই পৰিৱেশটো দেখিয়ে মোৰ খুব ভাল লাগিছে, গতিকে ধন্যবাদ জনাইছোঁ অন্তৰৰ পৰা। ষ্টাডি চেণ্টাৰ KK হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ইণ্ডাকশ্যন প্ৰগ্ৰামত উপস্থিত হৈছে উপাচাৰ্য মহোদয়, লগতে ডিন, ষ্টাডি চেণ্টাৰ আৰু বিভিন্ন ডিপাৰ্টমেণ্টৰ লাৰ্ণাৰ্ছ আহি উপস্থিত হৈছে, আমি খুব ভাল পাইছোঁ, আৰু লাৰ্ণাৰ্ছে শিক্ষাৰ্থীসকলে অনুপ্ৰেৰণা পাইছে, উপাচাৰ্য মহোদয়ে বহুত গুৰুত্বপূৰ্ণ কথা আমাৰ লাৰ্ণাৰ্ছক জনাইছে, আৰু সঁচাকৈ আমি আগুৱাই যাবলৈ আমাক এটা অনুপ্ৰেৰণা দিছে, আৰু আমি আশা ৰাখিছোঁ যে আমাৰ ষ্টাডি চেণ্টাৰে ভৱিষ্যতেও এনেকৈ উজ্জ্বল এটা ফলাফল আনিব বুলি আশা ৰাখিছোঁ, কাৰণ এইবাৰ তিনিজনে নেট পাইছে, নেক্সট ইয়াৰ আমি ভাবিছোঁ আৰু বেছি শিক্ষাৰ্থীয়ে পাব, গতিকে ডে বাই ডে আমি দেখিছোঁ যে ৰেগুলাৰ ষ্টুডেণ্ট আমাৰ বৰ্তমানে 1350, আৰু KK হেণ্ডিক ষ্টাডি চেণ্টাৰ হাজি আনফাৰ আলী কলেজৰ লাৰ্ণাৰ্ছ হৈছে মোৰ দেন 1000, গতিকে দেওবাৰে আহিলে দেখা যায় ইয়াতে এখন পেৰালাল কলেজ, গতিকে আশা ৰাখিছোঁ
এই সংবাদ মাধ্যমৰ মাধ্যমেও হ্যাঁ এই মিডিয়ার জৰিয়তেও যাতে এটো প্রচার হয় যে ইয়াতে বিভিন্ন কোর্সৰ উচ্চ শিক্ষার একটা সুযোগ আছে। কে কে হেন্ডিক স্টেট ওপেন ইউনিভার্সিটি করে দিছে, এইবার রিসেন্টলি আরও তিনিখন সাবজেক্ট ইয়াতে এপ্রুভ করেছে, ম্যাথমেটিক্স, ফিলসফি এন্ড হিস্ট্রি। গতিকে এটু মিডিয়া রোল প্লে করিব লাগে, হয় না? গ্রামাঞ্চলত মিডিয়া মিডিয়ার যেটু হেৰি আছে মানুহে চাই, গতিকে ছাত্র ছাত্রী বা শিক্ষার্থী ইয়াতে আহিব পারে। লগভগ 300 বাচ্চে ইস সাল এডমিশন লিয়ে হে, और ये बच्चे जो कि जीवन में कहीं कुछ हायर एजुकेशन पाने में मुश्किल था उनके लिए, कृष्णकांत हैंडिक ओपन यूनिवर्सिटी उनके लिए द्वार खोला रखा है और ये लोग एडमिशन लेके हम लोग उम्मीद करेंगे कि जैसे इस वर्ष 74 स्टूडेंट नेट JRF क्वालिफाई किए, ये लोग भी उस रेस में ज्वाइन करें, उस गोष्ठी में ज्वाइन करें। उसके लिए हम मोटिवेट करने के लिए इस विश्वविद्यालय महाविद्यालय में आए थे और उनको यही बात कह के गए है कि बिना नकल करके, बिना कुछ करके, अभी नकल का दिन ख़त्म हो गया कृष्णकांत हैंडिक में, अभी बच्चे पढ़ेंगे, पढ़ेंगे तो आगे बढ़ेंगे। राज्य सरकार का जो प्रयास है इनको नौकरी देने का, ये लोग सब ये प्रयास में भागीदारी बने, इसलिए हम आके कॉलेज जा रहे बच्चों को ये बात कर रहे हैं। आपुनी बिसरा बातरी पाबो केवल News18 ऐपत। News18 ऐप डाउनलोड करिबोलै स्कैन करक एक QR कोड। গুগল প্লে স্টোরতো পাব এই News18 অ্যাপ।